কামৰূপ জিলাৰ নগৰবেৰাৰ পথালিপাৰাৰ পৰা নগৰবেৰা বি বি চি কলেজ সংযোগী চমু পথত এখন বিধ্বস্ত কাঠৰ দলং। বছৰ বছৰ ধৰি জীয়াতো ভোগাই আহিছে ৰাইজক এই দলংখনে। দলঙৰ কাঠবোৰৰ বেছিভাগেই পচি গ'ল। অৱশিষ্ট কাঠখিনিৰে জোৰা তাপলি দি কোনোমতে অব্যাহত আছে যান বাহনৰ যাতায়ত। বি পি চি কলেজ, নগৰবেৰা ছোৱালী হাইস্কুল, শংকৰদেৱ শিশু বিদ্যা নিকেতন আদি কেইবাখনকৈ অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে এই পথেৰে মৰণত শৰণ দি কৰি আহিছে আহ যাহ। শীঘ্ৰেই জৰাজীৰ্ণ এই কাঠৰ দলঙৰ ঠাইত পকী দলং এখনৰ দিহা কৰি ৰাইজৰ যাতায়ত সুগম কৰাৰ অনুৰোধ স্থানীয় ৰাইজৰ। লগা আৰু সক্ষম নাই। ইপিনে ছোৱালী স্কুল আছে, শংকৰদেৱ আছে, বহুত ল'ৰা ছোৱালী এনেকুৱা আপ ডাউন কৰি থাকে, খুবেই অসুবিধা। হস্পিটেলো আছে ওচৰত, মডেল স্কুলৰ হোষ্টেল আছে, খুবেই প্ৰব্লেম। আমি নৰ্মেল মানুহ এনেকুৱা অহা যোৱা কৰাৰ অসুবিধা। চৰকাৰৰ এইটো আহ্বান জনাইছোঁ যে সোনকালে যেন দলংখন ভাল কৰি দিয়ে। দলংখন মেৰামতিৰ ক্ষেত্ৰত চৰকাৰ জনপ্ৰতিনিধি বা বিভাগীয় কৰ্তৃপক্ষক জনাইছিল নেকি? হয়, জনা হৈছিল। দুই দিনৰ স্কুলৰ ষ্টুডেণ্ট আছে, ছোৱালী স্কুল আছে, কলেজৰ ষ্টুডেণ্ট আছে, শংকৰদেৱ ষ্টুডেণ্ট আছে, আৰু আমিবিলাক লোকেল মানুহো আছোঁ। চলাচলি খুবই অসুবিধা হয়, প্লাছ আমাৰ ব্ৰিজখন একেবাৰে বেয়া হৈছে, আৰু তাৰমানে বহুত অসুবিধা হয়। অসুবিধাৰ মানে মৰণ খৰণ দি চলাচল কৰিব লগা হয়। হয়, এটা যদি আমাৰ যদি কোনোবা যদি বেলেগ মানুহে যদি পানীত যদি পৰি যায় তেতিয়া ৰিস্ক কোনে ল'ব? এই দলংখন যে দীর্ঘদিন ধরে জরাজীর্ণ হয়ে আছে, বিভাগীয় কর্তৃপক্ষ সরকার বা জনপ্রতিনিধি জানাইছিল? আমি জানাইছিল, বহুতবার জানাইছো, কিন্তু এতিয়ালৈকে রিয়াকশনটা লওয়া নাই। এতে কি দাবি জানাব? আমি অনুরোধ জানাইছো এতিয়া যে রিয়াকশনটা সংকালে লয়, আর আমার এই দলংখন যে ভাল করে দিব, সংকালে অল্পমান ভাল করে দিয়ার চেষ্টা সরকারে যে কি করে। নগরবেড়া পৰা বাহারুল ইসলামৰ রিপোর্ট, এনি ভারত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গ'ল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।